Hi friends, good morning. সকলোৰে ইচ্ছা আশা কৰো ভালে আছে আজি এটা নতুন ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছো ৰেচিপিটো এনে ধৰণৰ একেবাৰে ভিডিওটো শেষলৈকে চাব স্কিপ নকৰাকৈ আৰু ভাল পালে লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰি দিব আশা কৰো কিপ ৱাচিং এণ্ড বি হ্যাপি বন্ধু বান্ধৱী সকল আজি মোৰ এই ৰেচিপিটোৰ বাবে মই কেইফুটামান নহৰু অলপ আদা পিঁয়াজ আৰু এয়া কেঁচা হালধি লৈছোঁ আৰু এই কেঁচা হালধিখিনি মই এতিয়া ইয়াত মিক্সাৰত দি দিম এয়া মই হালধিখিনি পেষ্ট বনাই ল'লোঁ আৰু এইখিনি মই আদা নহৰু পেষ্ট বনাই লৈছোঁ আৰু এইখিনি পিঁয়াজ এতিয়া পিঁয়াজখিনি মই প্ৰথম তেলত দি দিম কেৰাহীখন আমাৰ গৰম হৈছেই আৰু এতিয়া মই ইয়াতে সামান্য পৰিমাণৰ তেল দি ল'ম এয়া এই ৰেচিপিটোৰ বাবে মই বৰ বেছি তেল ইউজ নকৰোঁ সেইবাবে সামান্য পৰিমাণৰহে তেল দি লৈছোঁ তেলখিনি গৰম হৈছে সেইবাবে মই এতিয়া ইয়াত কাটি থোৱা পিঁয়াজখিনি দি দিম এয়া কাটি থোৱা পিঁয়াজ পিঁয়াজখিনি মই দি দিছোঁ এয়া দি দিছোঁ দি অলপ লৰাই দিম এয়া লৰাই দিছোঁ আৰু গেছৰ চুইচটো একেবাৰে ল' ফ্লেম কৰি দিম আৰু অলপ সময় সিজিবলৈ দিম এইখিনি পিঁয়াজখিনি পাই সিজিছেই ধুনীয়াকৈ আৰু ইয়াতে মই পেষ্ট কৰি থৈ দিয়া আদা নহৰুখিনি দি দিম এয়া আদা নহৰুখিনি পেষ্ট কৰি থৈছিলোঁ এইখিনি মই এতিয়া দি দিম এয়া আদা নহৰুখিনি দি দিলোঁ আদা নহৰু পেষ্টখিনি মই এই হালধি পেষ্ট কৰাৰ পিছতে পেষ্ট কৰাৰ কাৰণে ইয়াৰ কালাৰটো হালধীয়া নিচিনা হৈ গৈছে এয়া অলপ লৰাই দিলোঁ আৰু এতিয়া ইয়াতে হালধি পেষ্টখিনি দি দিম ইয়াতে এয়া যিখিনি হালধি মই পেষ্ট কৰি থৈছিলোঁ সেইখিনি মই এতিয়া ইয়াতে দি দিম এয়া ইয়াতে মই দি দিলোঁ বেছি হালধিও মই লোৱা নাই যিহেতুকে আমাৰ মানুহ কম সেইবাবে মই অলপ হালধিয়ে লৈছোঁ বেছি হালধি ল'লে আঞ্জাখিনি খাবলৈ অলপ তিতা হ'ব এয়া আকৌ এতিয়া মই লৰাই দিছোঁ একেবাৰে কম ফ্লেম দি থৈ দিছোঁ হালধিৰ যিটো গোন্ধ সেই গোন্ধটো ভাপতে নাইকিয়া হৈ যাবগৈ আৰু এতিয়া এইখিনি লৰাই আকৌ মই অলপ ঢাকি থৈ দিম তাৰপিছতে হালধিখিনি সিজি যাব আৰু ইয়াৰ পৰা যিটো কেঁচা গোন্ধ ওলায় সেই গোন্ধটো নাইকিয়া হৈ যাব এইখিনি এতিয়া মই ঢাকি দিম হালধিখিনি সিজিছে আৰু ইয়াৰ পৰা কোনো ধৰণৰ কেঁচা গোন্ধ ওলোৱা নাই ধুনীয়া লাগিছে আৰু ইয়াতে মই এতিয়া সোৱাদ অনুসৰি অলপমান নিমখ দিম এয়া বেছি নিদিওঁ সোৱাদ অনুসৰি আপোনালোকেও সোৱাদ অনুসৰি ইয়াতে নিমখ এড কৰিব আৰু অলপ সময় ভাজি থাকিব ইফালে মোৰ ভাত হৈছে আৰু এতিয়া এইখিনি ধুনীয়াকৈ ভাজি ল'ম আৰু এতিয়া ইয়াতে মই পানী এড কৰিম এইখিনি প্ৰায় সিজিছে আৰু এতিয়া ইয়াতে মই অকণমান পানী এড কৰিম এয়া পানী এড কৰিম আৰু অলপ সময় সিজিবলৈ দিম আৰু এতিয়া এইখিনি ঢাকি দিম কিন্তু ঢাকি দিয়াৰ আগতে ইয়াতে মই ফ্ৰাই কৰি থৈ দিয়া মাছখিনি দি দিম ইয়াতে মই ফ্ৰাই কৰি থৈছিলোঁ মাছ মাছখিনি দি দিম এয়া যিহেতু আমাৰ চাৰিজন মেম্বাৰ্ছ সেইবাবে চাৰি পিচ মাছ মই দি দিম এয়া এয়া আৰু এইখিনি এতিয়া ধুনীয়াকৈ সিজিবলৈ দিম
এয়া উতলিবলৈ আৰম্ভ কৰিছে আৰু লাহে লাহে এতিয়া ইয়াতে মই অকণমান জিৰা পাউডাৰ এড কৰিম এয়া বেছি নহয় অকণমান জিৰা পাউডাৰ এচামুচ আৰু অকণমান গৰম মছলা এয়া আৰু অকণমান ধনিয়া পাউডাৰ এয়া ধনিয়া পাউডাৰ এড কৰিছোঁ আৰু এতিয়া এইখিনি সুন্দৰকৈ লৰাই দিম আকৌ এইখিনি আলু লওক সিজিবলৈ দিম মই অলপ এনেকৈ লৰাই দিম বন্ধু বান্ধৱীসকল এইখিনিতে কৈ থওঁ যে এইটো ছিজন হৈছে খুব বিপদজনক সেইবাবে আমি নিজৰ শৰীৰটো খুব হেলদি কৰি তুলিবৰ বাবে এনেদৰে মাজে সময়ে কেঁচা হালধিৰ আঞ্জা হওক বা কেঁচা হালধিৰ যিকোনো ৰেচিপি বনাই আমি খাব লাগে তেতিয়া আমাৰ দেহৰ প্ৰতিৰক্ষা ক্ষমতাটো বাঢ়ে যে বেমাৰৰ লগত যুঁজিবলৈ আমাৰ শৰীৰত শক্তি পাব সেইবাবে আমি মাজে মাজে এনেকৈ বনাই খাব লাগে আৰু আশা ৰাখিছোঁ আপোনালোকেও নিশ্চয় খাব আৰু শৰীৰক প্ৰতিৰক্ষা কৰা ক্ষমতা বৃদ্ধি কৰিব বন্ধু বান্ধৱীসকল এয়া প্ৰায় হৈছে আমাৰ ৰেচিপিটো আজি হৈছে পায় মই টেষ্ট কৰি চালোঁ একদম চুপাৰ লাগিছে একদম সুন্দৰ লাগিছে আপোনালোকেও ট্ৰাই কৰিবচোন এয়া আৰু মোৰ ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব আৰু লগতে লাইক ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ আৰু ছাবস্ক্ৰাইব কৰি মোৰ কাষতে থকা ঘণ্টাটো বজাই দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে খুব সুন্দৰকৈ পাই থাকে আৰু যিসকল মোৰ চেনেলটোৰ নতুন সেইসকলক মই পুনৰ কৈছোঁ যে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা ঘণ্টাটো বজাই দিয়ক আৰু মোৰ নতুন নতুন ভিডিঅ'বোৰ উপভোগ কৰক ধন্যবাদ